নমস্কার সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বিউটিজ গাৰ্ডেনলৈ। মই আজি মোৰ অলপ নাৰ্চাৰী শ্বপিং আছে, সেইখিনি মই আপোনালোকক দেখুৱাব ওলাইছোঁ। ইফালে এয়া ক্ৰিচেণ্টিমাম ফ্লাৱাৰিং কৰি আছে মোৰ, ইফালে ডায়েনথাছ, এইটো এটা ডায়েনথাছ, এইজোপা ছালভিয়া বৰ ধুনীয়াকৈ ফ্লাৱাৰিং কৰিছে, এইফালে মেৰিগোল্ড। ইয়াতে বহুতকেইটা ফ্লাৱাৰিং কৰিলে আকৌ নতুনকৈ ফ্লাৱাৰিং কৰিব ধৰিছে। মোৰ ওচৰতে থকা নাৰ্চাৰী এখনৰ পৰা মই কিছু প্লাণ্ট আনিলোঁ, মই তাকে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম আজি, তাকে দেখুৱাব ওলাইছোঁ। এজোপা এজেলিয়া হয়, হোৱাইট কালাৰ, বৰ ধুনীয়াকৈ ফ্লাৱাৰিং কৰি আছে, লগতে ইহঁতৰ নিউ গ্ৰ'থ হৈছে। এইবোৰ ধুনীয়া গছজোপাৰ গ্ৰ'থটো বৰ ভাল, বেছ ডাঙৰো হয় গছজোপা। এইজোপা 350 ল'লে, আৰু আন এজোপা এজোপা আনিছোঁ মই। এইজোপাৰ গছজোপাৰ গ্ৰ'থটো বৰ ভাল হয়, বহুত ফ্লাৱাৰিং কৰিও আছে, পলিবেগৰ পৰা ওলাই গৈছে। এয়া এইজোপাৰ গ্ৰ'থটো বৰ ধুনীয়া হয়। এইজোপাৰ ল'লে 350, লগতে এইজোপা মই যাৰ পৰা আনিছোঁ, কালাৰটো বৰ মৰম লগা হয়। যাৰপৰা এইজোপা ল'লে 100, উইণ্টাৰ ফ্লাৱাৰিং প্লেণ্ট হয়। এইজোপা গছ গোটেই বছৰো থাকে, ভালদৰে ছেভ কৰি ৰাখিলে। এয়া পইনছেটিয়া, এইজোপা ল'লে 70, গোটেই বছৰ থাকে এইবোৰ গছ, উইণ্টাৰত ভালদৰে ফ্লাৱাৰিং কৰে। সন্মুখৰ পাতবোৰ এনেকৈ ৰঙচুৱা পৰে, এইবোৰহে কলি হয়, এইবোৰহে ফ্লাৱাৰ হয় মাজৰখিনি। লগতে এইজোপা জেৰেনিয়াম, এইজোপাও ল'লে 100, কি কালাৰ ফুলিব এইটো গম নাপাওঁ। লগতে এইফালে কলিয়াছ মোৰ ওচৰত কেইবাটাও আছে, কেইবাটাও ভেৰাইটি আছে, এইটো ভেৰাইটি নাছিলে, মই এইজোপা লৈ ল'লোঁ। এইজোপা ল'লে 70, আৰু ইফালে এয়া আন এটা কালাৰৰ মেৰিগোল্ড, এইটো ল'লে 30। লগতে এইজোপা ডায়েনথাছ হোৱাইট কালাৰ মোৰ ওচৰত নাছিলে, এইজোপাও ল'লে 30, বৰ ধুনীয়াকৈ ফ্লাৱাৰিং কৰিছে, ইহঁতেও গোটেই বছৰ জুৰি থাকে। ইহঁতক ছামাৰ ছিজনত বেছি ৰ'দ, লগতে বৰষুণৰ পানীৰ পৰা বচাব লাগে, তেতিয়া গোটেই বছৰ জুৰি থাকি যায়। এইজোপা হ'ল ভাৰ্ভিনা, এইজোপাও ল'লে 30 ৰুপিজ, ইহঁতকো গোটেই বছৰ বৰ ধুনীয়াকৈ ৰাখিব পাৰি, ধুনীয়া গ্ৰ'থ, এইবোৰ ফ্লাৱাৰিং কৰিছেই, লগতে এইবোৰ কলি আহিছে, এয়া কলি ভালেখিনি আহিছে। এইখিনিয়ে মোৰ আছিল নাৰ্চাৰী শ্বপিং। তেনেহ'লে মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে, লাইক কৰিব, শ্বেয়াৰ কৰিব। মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ইফালে ব্লিডিং হাৰ্ট ফ্লাৱাৰিং কৰিয়ে আছে, লগতে মই কেইটামান প্লাণ্টাৰ আনিছিলোঁ, সেইকেইটাও দেখুৱাই দিওঁ। এইকেইটা ক্লে প্লাণ্টাৰ, মই 1 ডৰ্জন আনিছিলোঁ, পাৰ পিচ ল'লে 35 ৰুপিজ। ইফালে এইকেইটা প্লাষ্টিক প্লাণ্টাৰ, এইকেইটা
এয়াও মই 1 দর্জন আনিছো ড্রেনেজ হল বনাই লৈছো ইয়া একিটা ললে 50 ওয়ান পিস 50 কে ললে ডাঙৰো হয় ফালে ইফোরবিয়া এজুপা বৰ ধুনীয়াকে ফ্লাৰিং কৰি আছে উইন্টাৰ ফ্লাৰিং কৰে ইহতে আৰু সামাৰ সিজনটো ইহতৰ পাতবোৰ এনেকুৱা ধুনীয়া গ্ৰীনাৰী হৈ থাকে তেতিয়াও ভাল লগা হয় গছজোপা আজি মোৰ ভিডিঅ' এয়াই আছিল তেনেহ'লে ইয়াতে এৰিছোঁ থেংক ইউ